নাগৰিকত্ব সংশোধনী বিধেয়ক আৰু কংগ্ৰেছ এক বিশেষ পৰ্যালোচনা আগবঢ়াব সৌৰভ নাগৰাই। আমাৰ আজিৰ ইছ্যু নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 আৰু কংগ্ৰেছ। এই ক্ষেত্ৰত কংগ্ৰেছৰ স্থিতি কি আজিৰ তাৰিখলৈ? প্ৰকৃততে কংগ্ৰেছে নিজৰ স্থিতি স্পষ্ট কৰিছেনে? বিষয়টোৰ ওপৰত অভিমত আগবঢ়াবলৈ যোৱাৰ প্ৰাক্ষণত আচলতে আমাৰ মনলৈ কিছু এক হাঁহিবৰ ভাৱে আহিছে, কাৰণ কংগ্ৰেছে ইতিমধ্যে যি কৰি আছে তেওঁলোকৰ সেই নাটক যেন অসমবাসীয়ে বুজি পোৱা নাই, বা খিলঞ্জীয়া অসমীয়া জনসাধাৰণক কংগ্ৰেছে কিয় ইমান মূৰ্খ বুলি ভাবিছে, যে অসমৰ মানুহৰ খিলঞ্জীয়া অসমীয়াৰ কোনো ৰাজনৈতিক জ্ঞান বা ৰাজনৈতিক বিচাৰ বুদ্ধি বা কিবা এটা বিষয়ৰ ওপৰত বিচাৰ বিশ্লেষণ কৰিব পৰা ক্ষমতা নাই নেকি? তেনে কথাই বৰ্তমান কংগ্ৰেছে ভাবিছে, কংগ্ৰেছ নেতৃত্বই ভাবিছে, এই অনুমানেই আমি কৰোঁ। কিয়নো নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 সন্দৰ্ভত কংগ্ৰেছৰ একাংশ নেতা বুলিলে আমি এটা কথাই ক'ব লাগিব যে ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিসকল নেতা, সেই নেতাসকলে এটা কথাই কয় যে তেওঁলোকে নাগৰিকত্ব সংশোধনী বিধেয়ক, অৰ্থাৎ কংগ্ৰেছে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ তীব্ৰ বিৰোধিতা কৰিছে আৰু কোনো কাৰণতে এই বিধেয়ক গৃহীত হ'বলৈ নিদিয়ে, এই বিধেয়ক আইনত পৰিণত হ'বলৈ নিদিয়ে। সেয়া আৰিপুণ বৰা ডাঙৰীয়াৰ কথা, সেয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ কথা, সেয়া প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ কথা। কিন্তু তাৰ সমান্তৰালকৈ এটা কথা দেখা গৈছে যে বৰাক উপত্যকাত আচলতে কি হৈছে। সাংসদ সুস্মিতা দেৱ, বিধায়ক কমলাক্ষ দেৱ বৰকাষ্ঠ, এই দুজনৰ নেতৃত্বত নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ সপক্ষে কিন্তু কংগ্ৰেছে আন্দোলন কৰিছে। এই আন্দোলনৰ নেতৃত্ব দিছে কমলাক্ষ দেৱ বৰকাষ্ঠ, যিগৰাকী কংগ্ৰেছ বিধায়ক, সুস্মিতা দেৱ, যিগৰাকী কংগ্ৰেছৰ সাংসদ। এতিয়া এটা প্ৰশ্ন হয়, আমি ৰিপুণ বৰা ডাঙৰীয়া বা দেৱব্ৰত শইকীয়া ডাঙৰীয়া তেওঁলোকক এটা প্ৰশ্ন সুধিব বিচাৰোঁ যে কমলাক্ষ দেৱ বৰকাষ্ঠ বা সুস্মিতা দেৱ কংগ্ৰেছৰ সদস্য নহয় নেকি? সুস্মিতা দেৱ কংগ্ৰেছৰ সাংসদ হয়নে নহয়, সেই কথা ৰিপুণ বৰা ডাঙৰীয়াই, দেৱব্ৰত শইকীয়া ডাঙৰীয়াই স্পষ্ট কৰা উচিত বুলি ভাবোঁ। কমলাক্ষ দেৱ বৰকাষ্ঠ কংগ্ৰেছৰ বিধায়ক হয়নে নহয়, সেই কথাও দেৱব্ৰত শইকীয়া অথবা ৰিপুণ বৰাই স্পষ্ট কৰা উচিত, কাৰণ তেওঁলোকৰ দুটা স্থিতি, দুতলীয়া স্থিতি, ব্ৰহ্মপুত্ৰ উপত্যকাৰ এটা স্থিতি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা, আৰু বৰাক উপত্যকাত আন এটা স্থিতি তেওঁলোকৰ দলৰ নেতৃত্বৰ, তেওঁলোকৰ দলৰ নেতাসকলৰ, যে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ সমৰ্থন। যে কিছুদিনৰ আগতে এটা বঙালী সংগঠনে যি অসম বন্ধৰ আয়োজন কৰিছিল, সেই অসম বন্ধত কংগ্ৰেছৰ বিধায়ক কমলাক্ষ দেৱ বৰকাষ্ঠ ৰাজপথত নামিছিল বন্ধ সফল কৰাৰ বাবে। সেই বন্ধ কিহৰ কাৰণে আছিল? সেই বন্ধ আছিল নাগৰিকত্ব সংশোধনী বিধেয়কৰ সপক্ষে, আৰু সেই বন্ধ সফল কৰিবৰ বাবে কংগ্ৰেছৰ বিধায়ক কমলাক্ষ দেৱ বৰকাষ্ঠ ৰাজপথত নামিছিল। কিয় নামিছিল? যদি কংগ্ৰেছে প্ৰকৃততেই নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ বিৰোধিতা কৰে, তেন্তে কমলাক্ষ দেৱ বৰকাষ্ঠ কিয় ৰাজপথত নামিছিল, কিয় আজিলৈকে স্পষ্ট কৰা নাই ৰিপুণ বৰা অথবা দেৱব্ৰত শইকীয়াই? এই প্ৰশ্ন কিন্তু আজিৰ তাৰিখত খিলঞ্জীয়া অসমীয়া সকলোৰে মনত জাগিছে, আৰু এই প্ৰশ্নৰ উত্তৰ অসমৰ খিলঞ্জীয়া জনসাধাৰণে বিচাৰিছে। আমি সাধাৰণ জনতাৰ সৈতে সততে সম্বন্ধ ৰক্ষা কৰি ৰাখোঁ, আমি অসমৰ জনসাধাৰণৰ মনৰ ভাৱ ইতিমধ্যে জানিব পাৰিছোঁ, গতিকে আমি এই অনুষ্ঠানৰ জৰিয়তে অসমৰ কংগ্ৰেছ নেতৃত্বক, প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বক, বিশেষকৈ ৰিপুণ বৰা আৰু দেৱব্ৰত শইকীয়াক আমি এই বিষয়ে সজোৰে দাবী উত্থাপন কৰিম যে তেওঁলোকে নিজৰ স্থিতি স্পষ্ট কৰক। কিয়নো বৰাক উপত্যকাত আৰু ব্ৰহ্মপুত্ৰ উপত্যকাত, দুয়োটা উপত্যকাতে তেওঁলোকৰ দুতলীয়া স্থিতি, তেওঁলোকৰ সস্তীয়া ৰাজনৈতিক উদ্দেশ্য, ভোট বেংকৰ উদ্দেশ্যত তেওঁলোকে এই দুতলীয়া স্থিতি যে লৈ আহিছে, এই কথা ইতিমধ্যে জল জল তৎপতকৈ স্পষ্ট হৈ পৰিছে। কিয়নো বৰাক উপত্যকা বঙালী জনগোষ্ঠীয় অধ্যুষিত অঞ্চল, গতিকে বৰাক উপত্যকাত কংগ্ৰেছৰ নিজৰ ভোট বেংক অক্ষুণ্ণ ৰাখিবৰ বাবে বা কংগ্ৰেছে নিজৰ ভোট বেংক বৃদ্ধি কৰিবৰ বাবে বঙালী জনসাধাৰণক তেওঁলোকে সন্তুষ্ট কৰি ৰাখিব লাগিব, যাৰ বাবে বৰাকত তেওঁলোকৰ সাংসদ সুস্মিতা দেৱ আৰু বিধায়ক কমলাক্ষ দেৱ বৰকাষ্ঠৰ নেতৃত্বত নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ সম্পূৰ্ণ সপক্ষে তেওঁলোকে অভিযান চলাইছে। আনহাতে ব্ৰহ্মপুত্ৰ উপত্যকা সম্পূৰ্ণৰূপে খিলঞ্জীয়া জনসাধাৰণৰ অধ্যুষিত অঞ্চল, খিলঞ্জীয়া অসমীয়া অধ্যুষিত অঞ্চল, গতিকে খিলঞ্জীয়া অসমীয়াই যিহেতু নিবিচাৰে অসম বিদেশীৰ চৰণীয়া পথাৰ হওক, হিন্দু বাংলাদেশীক অসমক নাগৰিকত্ব প্ৰদান কৰা হওক, আৰু
এই খিলঞ্জীয়া অসমীয়াসকলে নিবিচৰাৰ বাবে কংগ্ৰেছে ব্ৰহ্মপুত্ৰ উপত্যকা তেওঁলোকে কি কৰিছে, নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ বিৰোধিতা কৰিছে। এনে দুতলীয়া স্থিতি নিশ্চয় অসমৰ জনসাধাৰণে কোনো কাৰণতে সহ্য নকৰে। গতিকে অসমৰ জনসাধাৰণৰ মনৰ ভাৱ আমি প্ৰকাশ কৰি আমি প্ৰত্যাহ্বান জনাইছো ৰিপুণ বৰা ডাঙৰীয়া আৰু দেৱব্ৰত শইকীয়া ডাঙৰীয়া, যে প্ৰকৃততে কংগ্ৰেছে কি বিচাৰে, নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 গৃহীত হোৱাটো বিচাৰে, সংসদত উত্থাপিত হোৱাটো বিচাৰে, নে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 সম্পূৰ্ণ বিৰোধিতা কৰে, এই কথা তেওঁলোকে স্থিতি স্পষ্ট কৰক সুস্মিতা দেৱ আৰু কমলাক্ষ দেৱ পুৰকাস্থৰ যোগেদি।